নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক স্বাগতম জনাইছোঁ আচাং বছৰ ডট কম অফিচিয়েল ইউটিউব চেনেললৈ আমি কালি গধূলি এতিয়া আপডেট দিছিলোঁ যে অহা ঊনৈছ জুন ৰাতি বাৰ বজাৰ পৰা এলিমেণ্টেৰী এডুকেশ্যনৰ যি ন হাজাৰ ছয়শ পয়ত্ৰিছটা পদ আছে তাৰ ছেকেণ্ড প্ৰভিজনেল লিষ্ট ওলাব আৰু তাক লৈ বহুতে আমাক কমেণ্ট কৰিছিল আমি ফেক নিউজ দিছোঁ কাৰণ ইয়াৰ আগতে আমি এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ য'ত আমি কৈছিলোঁ যে দহৰ পৰা পোন্ধৰৰ ভিতৰত লিষ্ট ওলাব কিন্তু কিছু দেৰি হ'ল কাৰণ অফিচিয়েল পেণ্ডিং কাম থাকে কিছু হয়তো অফিচিয়েল ডেট কিছু পিছুৱাব পাৰে কিন্তু তাৰ বাবে আমাক বহুতেই বিভিন্ন মন্তব্য কৰিছিলে তাত আমাৰ একো ক'ব লগা নাই কাৰণ হয় আমাৰ ভুলেই হৈছিল কিন্তু আমি এটা অফিচিয়েল ডেটেই দিছিলোঁ হয়তো তেওঁলোকে কিছু কামৰ বাবে বা কিছু কামত পলম হোৱাৰ বাবে তেওঁলোকৰ ডেটটো কিছু পিছুৱাই গ'ল কিন্তু ঊনৈছ জুনৰ পৰা যে লিষ্ট ওলাব সেইটো আমি কালি চিয়'ৰ দিছিলোঁ যে এশ শতাংশই যে লিষ্ট দিব কিন্তু আমাক বহুতেই বেয়া মন্তব্য কৰিছিল এতিয়া বৰ্তমান ৰাতি বাৰটা বাজিছে আৰু যি আছাম ট্ৰিবিউন পেপাৰ আছে তাত ন'টিছ প্ৰকাশ হৈছে যে আমি কালি গধূলি কোৱা খবৰটো সঁচা আছিল আহক আমি ন'টিফিকেশ্যনখন চাই লওঁ আমি কি আপডেট দিছিলোঁ আপোনালোকে সেইটো প্ৰথমতে চাই লওক আমি সোতৰ জুনত আপডেট দিছিলোঁ এইটো

ইট ইজ ফৰ ইনফৰ্মেশ্যন টু অল কনচাৰ্ণেড দ্য ছেকেণ্ড প্ৰভিজনেল লিষ্ট ইজ প্ৰিপেয়াৰ্ড অন দ্য বেচিছ অফ মডিফিকেশ্যন অফ দ্য ফাৰ্ষ্ট প্ৰভিজনেলিষ্ট অফ কেণ্ডিডেট ফৰ দা ৰিক্ৰুইটমেণ্ট টু দ পষ্ট অফ ৰেগুলাৰ টিচাৰ অফ এল পি এণ্ড ইউ পি স্কুলছ এগেঞ্চ ডি ই আছাম এডভাৰটাইচ নাম্বাৰ এডভাৰটেচ নাম্বাৰকেইটা দিয়া হৈছে ইয়াতে আৰু ইয়াতে লিখিছে হুইচ উইল বি পাব্লিছ ফ্ৰম দ্য নাইণ্টিন জুন টু থাউজেণ্ড টুৱেণ্টি মিড নাইট অফ দ্য নাইনটিন জুন আমি যি কৈছিলোঁ সেইটো আহৰে আখৰে ইয়াতে আপোনালোকে দেখিছে ইন দ্য অফিচিয়েল ৱেবছাইট অফ ডি ই আছাম ডি ই ডট আছাম ডট জি অ' ভি ডট ইন দ্য ফাৰ্ষ্ট প্ৰভিজনেল চিলেক্ট লিষ্ট উইল অট'মেটিকেলি বি কেঞ্চেল এজ চোন এজ দ্য পাব্লিকেশ্যন অফ দ্য ছেকেণ্ড প্ৰভিজনেল লিষ্ট দ্য কেণ্ডিডেট হু হেভ এপ্লাইড ফৰ দ্যা ৰেগুলাৰ পোষ্ট অফ টিচাৰ ইন দ্য এল পি এন ইউ পি স্কুল আৰ ৰিকুৱেষ্টেড টু গ' থ্ৰু দ্য ৱেবছাইট ডি ই ডট আছাম ডট জি অ' ভি ডট ইন ফৰ দ্য ছেকেণ্ড প্ৰভিজনেল লিষ্ট ইয়াতে কিছু কথা আৰু লিখা আছে সেইখিনি আমি এতিয়া দীঘলীয়া নকৰোঁ ভিডিঅ'টো আমি পিছৰ সময়ত আকৌ গোটেইখিনি কথা আলোচনা কৰিম এটা নতুন ভিডিঅ' বনাই এতিয়া আপোনালোকক মাত্ৰ খবৰটো দিবলৈ আমি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ এই ৰাতি যে আমি যিটো ক কথা কৈছিলোঁ আমি যিটো খবৰ কালি গধূলি দিছিলোঁ সেইটো খবৰ সঁচা আছিল আমাৰ ৱেবছাইটত আৰু আমি সঁচা খবৰ সদায় দিবলৈ আপোনালোকক চেষ্টা কৰোঁ কাৰণ আমিও নিবিচাৰোঁ যে আমাৰ ৱেবছাইটটো কাৰোবাৰ এনেকুৱা কথা হওক যে মিছা খবৰ দি পেলাই আমি নিজকে বেয়া কৰিব নোখোজোঁ আমি চেষ্টা কৰোঁ সঁচা খবৰ দিবলৈ সেই খবৰে আপোনালোকক দিবলৈ চেষ্টা কৰোঁ আৰু সেই খবৰ দি আহিছোঁ সদায় সত্য আৰু শুদ্ধ খবৰে দিওঁ এতিয়া আশা ৰাখোঁ আপোনালোকে অহা ঊনৈছ জুনৰ পৰা নিজৰ লিষ্টসমূহ চাব পাৰিব সকলোৱে আমাৰ এতিয়াৰ পৰা আন্তৰিক শুভেচ্ছা থাকিল এয়াই আছিল শেহতীয়া আপডেট লেটেষ্ট আপডেট আজি ৰাতি এতিয়া প্ৰকাশ হৈছে এই ন'টিছখন সেইবাবে আপোনালোকৰ বাবে লৈ আহিলোঁ যদি আপোনালোকে ভিডিঅ'টো ভাল পালে আৰু যদি আপোনালোকে উপকৃত কৰা বুলি ভাবিছে তেনেহ'লে নিশ্চয় আপোনালোকে শ্বেয়াৰ কৰক লাইক কৰক আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নে এনেধৰণৰ সত্যশুদ্ধ খবৰ আৰু লেটেষ্ট ইনফৰ্মেশ্যনৰ বাবে ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা থাকিল ধন্যবাদ জয় অসম আৰু এতিয়া ভিডিঅ'ত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ